Hello everyone, welcome to Career Class. Now before moving forward, a hint at exciting announcement asile. Ama Career Class launch koise APSC Foundation Course 2024-2025. So a foundation course to hokolo dikhor pra apnalok cover kora hobo. So it is basically all in one course jot prelims hok, mains hok ba interview level hokolo dikhot apnalok cover kora hobo. Thik ase? Yat apnaloke lab koibo paribo live classes with recordings logote test series lab koibo paribo aru ei test series kini specially curate কৰা হৈছে লেটেষ্ট ট্ৰেন্ডটো চাই ৰাইট আজিকালি যেনেকুৱা ধৰণৰ প্ৰশ্নসমূহ সুধিছে খুব বেছি ডাইনামিক হয় ৰাইট সো সেইখিনিৰ ওপৰত ভিত্তি কৰি প্ৰিলিমছ বা মেইনছ টেষ্ট সিৰিজসমূহ আপোনালোকে লাভ কৰিব লগতে টেষ্ট সিৰিজো ষ্টাডি মেটেৰিয়েলছো আগবঢ়োৱা হৈছে য'ত ইংলিছ আৰু এছএমএছ দুটাতে এভেইলেবল আছে আৰু ইণ্টাৰভিউ গাইডেন্স সো এই গোটেইসমূহ গাইডেন্স আপোনালোকক পাৰ্চনেলি আমাৰ পুনম গগৈ মেমে প্ৰভাইড কৰিব যেহেতু তেওঁ এগৰাকী নিজে টপাৰ হয় ৰাইট তেখেতে 10th ৰেংক লাভ কৰিছিলে সো তেখেতৰ যথেষ্টখিনি এক্সপিৰিয়েন্স আৰু প্ৰ টিপছ সকল আছে সো সেইখিনি আপোনালোকৰ যাত্ৰাটোত আৰু বেছি extra trust দিব alright so এই গুটে course to আগতে আসলে 36000 এটা 50% off কৰি দিয়া হৈছে now you can avail it at just 18000 rupees alright আৰু যদি আপোনালোকে বিচাৰিছে অকল ষ্টাডি মেটেৰিয়েলছ লাগে ইংলিছ হক বা অসমীয়াতে হক তেতিয়াও আপোনালোকে লাভ কৰিব পাৰিব ঠিক আছে at just 3000 rupees ত আপোনালোকে আমাৰ ষ্টাডি মেটেৰিয়েলছ সকলো লাভ কৰিব পাৰিব ঠিক আছে সো এইখিনি এনৰোল কৰিবলৈ হলে বা কিবা এনকুৱাৰী যদি বিচাৰিছে আমাৰ ডেসক্ৰিপচন বক্সত এটা কন্টাক্ট নম্বৰ দিয়া হৈছে তাত আমালোকক যোগাযোগ কৰিলে সকলো ইনফৰমেশন আপোনালোকে লাভ কৰিব পাৰিব ঠিক আছে অলৰাইট সো আজি আমাৰ টপিক সমূহ আমি আৰম্ভ কৰিছো আমাৰ ফাৰ্স্ট টপিকটো লোৱা হৈছে দা আসাম ট্ৰিবিউনৰ পৰা Assam gets India's first eco-friendly secretariat এটা significant topic হয় আমাক ডাইৰেক্টলি নুহুদিব পাৰে regarding this development but GS paper 3 হক বা GS paper 5 হক এনেকুৱা ধৰণৰ টপিক সমূহ আমি পাসিং ৰেফাৰেন্সত বা এক্সাম্পল হহ এইবিলা কথা ক'ব পাৰো ৰাইট কাৰণ চাও ক্লাইমেট চেঞ্জ এটা significant টপিক হয় হয়নে আৰু সেই সন্দৰ্ভত যিমান কান্ট্ৰিজ বিলাকৰ INDC আছে হয়নে সো আমাৰ ভাৰতৰ ফলৰ পৰা আমি পঞ্চায়ত ষ্ট্ৰেটেজি দিছিলো হে অনুসৰি তাত কিছুমান পইণ্টছ আছিল যেনে ধৰক আমি ৰিনিউৱেবল এনাৰ্জি কনজিউম কৰিম লগতে বাই দ্য ইয়াৰ 2070 নেট জিৰো হ'বলৈ চেষ্টা কৰিছো হয়নে সো এনেকুৱা ধৰণৰ কিছুমান আমাৰ ভাৰতে নিজৰ ফলৰ পৰা কিছুমান টাৰ্গেটছ সমূহ লৈ আনিছে এটা হেইখিনি এচিভ কৰিবলৈ কি ডেভেলপমেন্ট কৰা হৈছে বা স্পেসিফিক্যালি যদি আমি অসম পাৰ্সপেক্টিভ চাওঁ অসমে এনেকুৱা কি ধৰণৰ ইনিশিয়েটিভছ সমূহ লৈছে যাতে we can achieve those goals right so এই ডেভেলপমেন্ট বিলাকৰ কথা আমি তেতিয়া ক'ব পাৰিম এনেকুৱা ধৰণৰ ইনিশিয়েটিভৰ কথা যে আমাৰ যেটো সেক্ৰেটাৰিয়েট হয় জনতা ভৱনটো সম্পূৰ্ণ ৰূপে এটা ৰিনিউৱেবল এনাৰ্জি পৰা চলিব যেনে ধৰক সোলাৰ পৰা হয়নে সো এইখিনি কথা যেতিয়া কৈ দিম তেতিয়া যথেষ্টখিনি এনসাৰটো উন্নত হৈ পৰিব ৰাইট লগতে এসডিজি গোল কিছুমান আছে সেইখিনি এচিভ কৰিবলৈ ধৰক এসডিজি গোল 6 হয়নে সো সেই ক্ষেত্ৰত আমি ভাৰতে কি ইনিশিয়েটিভ লৈছে বা অসমে কি ইনিশিয়েটিভ লৈছে তেনেকুৱা ধৰণৰ হয়তো কিছুমান প্ৰশ্ন সুধিব পাৰে তেতিয়া আমি এই ঘটনাখিনি বা এই ডেভেলপমেন্ট সমূহ তাত দাঙি ধৰিব পাৰিম Alright, so current context to hoise the Chief Minister of Assam, Himanta Biswa Sharma, inaugurated the Janata Bhavan solar project on June 16. This project is located at Assam Secretariat Complex in Guwahati. Alright, so eto monot thoi dibo aru handy koi rakhok ba essay perspective joti enoka environmental related kiba prosto hude hoine ba climate change related tio ami enoka dhonor development homuhor kotha kobo parim So ইয়াৰ বিষয়ে যদি অলপ ভালকে চাও আমি গম পাম the project has a power generation capacity of 2.5 megawatts which includes both rooftop and ground mounted solar photovoltaic system হয়নে এই rooftopটো আপোনালোকে নিশ্চয় জানে যে যিমানখিনি rooftop থকা তাত এনেকুৱা ধৰণৰ solar panel লগোৱা হয় আৰু ground mounted মানে হৈছে এনেকুৱা ধৰণৰ যত মাটিত এনেকুৱা ধুনীয়াকে এটা তেওঁলোকে ফ্ৰেম লগাই এই photovoltaic panels homu logwa hoy alright so yar dwara jitu electricity generation hobo the project is expected to generate an average 3 lakhs units of electricity per month dekhise so per month pray 3 lakhs units of electricity produce koribo ebla kintu apnaloke handy koi rakhibo pare hone karon ekhini save koribo bli jeta apnaloke kobo apnar rest of the competitors koi apnar answer to aru beshi enhance hobo So এই ক্ষেত্ৰত the initial investment 12.56 crores পৰিছে and is projected to be recovered within 4 years due to the savings of about 30 lakh
এপ্ৰক্সিমেটলি কোৱা হৈছে per month on electricity bill চাওক জনতা ভৱনত যথেষ্টখিনি ইলেক্ট্ৰিচিটি কনজাম্পশন কৰা হয় হয়নে সো এটাত আজিকালি যেহেতু ডিজিটেল লো হৈ পৰিছে সেই ক্ষেত্ৰত বহুতখিনি ইলেক্ট্ৰিচিটি কনজাম্পশন হয় around 30 lakhs সো এই ক্ষেত্ৰত গোটেইখিনি যেটা সোলাৰ লগোৱা হ'ব মানে ঠিক আছে ইনিশিয়ালি আমাক ইমানখিনি ইনভেষ্টমেন্টৰ প্ৰয়োজন হৈছে বাট প্ৰায় 4 বছৰ ভিতৰতে গোটেই ৰিটাৰ্ণ অন ইনভেষ্টমেন্ট খিনি পোৱা যাব হয়নে সো এনেকে যিমানখিনি কষ্ট ইনকার হৈছিলে সেইখিনি আমি অ্যাচিভ কৰিব পাৰিম লগতে আৰু পুৰা লাভ দি থাকিব যেহেতু টোটালিটো সোলাৰ হ'ব হয়নে সো বাৰে বাৰে যেটো 30 লাখ পৰ্যন্ত ইলেক্ট্ৰিচিটি বিল হৈছিলে সেইখিনি এতিয়া মাফ হৈ যাব হয়নে সো ইয়াৰ পৰা আমি বহুতখিনি কথা ডাটা সমূহ গম পাইছো এইখিনি যদি আমি কেস ষ্টাডি এটা কৰিও ধুনিয়াকে দেখাই দিব পাৰো কেনেকে সেভ হ'ব কি কথা তেতিয়া তাৰ ফলত পা সোশিয়ালি কেনেকে ইকোনমিক্যালি কেনেকে ইয়াৰ প্ৰভাৱ পৰিছে তেতিয়াও এনসাৰটো যথেষ্টখিনি আসলতে উন্নত হ'ব right so yes significance ki hoy poribo the Assam secretariat complex is now the first civil secretariat in India dekise gote bharator bitor prothom to enoka secretariat jot gote to solar power par solibo to rely entirely on solar generated electricity for its daily operations logote this transition marks a historic move towards green energy in Assam aligning with the broader environmental goals dekise so ekhini kotha ami koislo he khetrot a development we gotekhini align kori anise the solar plant will significantly reduce carbon emission cutting down 3060 metric tons annually and 76500 metric tons over its 25-year lifespan all right so kobat ami যদি এই ক্ষেত্ৰত অকমান প্রোজ বা কনস হবতে থাকে হয়নে সো কনস হৈছে যে 25 ইয়াৰ লাইফ স্প্যান দিয়া হৈছে হয়নে সো এই সোলাৰ প্যানেল হমো 25 ইয়াৰ্স লকে চলিব আৰু লগতে কিতিবা হয়তো মেইনটেনেন্সৰ ইস্যু আহি যাব পাৰে হয়নে সো এইবিলাক অকমান ৰিপেয়াৰিংত অকমান হাই কষ্ট ইনভলভ হৈ থাকে বাট আহিব লগিয়া দিনবিলাকত যেতিয়া আৰু more and more people they will adopt solar powers হয় তেতিয়া এই ক্ষেত্ৰত অকমান দামবোৰ কমি আহিব যেহেতু মাস পিপলে যেতিয়া কিনি কনজিউম কৰে দামটো কষ্টটো আসলে অকমান কমি আহে হয়নে সো এইখিনি আমি চাব লাগিব বাট ওভাৰঅল যথেষ্টখিনি ইয়াৰ সিগনিফিকেন্স সমূহ আছে অলৰাইট So here's the broader implications the Chief Minister emphasized that the shift to green energy will allow the government to redirect the financial resource to support socially and economically disadvantaged communities. So protek bosore just Janata Bhavanor pai joti pray 30 lakhs hone electricity generation karne asolte bill dibo loga hoy এটা যেহেতু সোলার লগোৱা হল সো এই যে 30 লাখ তো আমি বেলেগ ফলে রিডাইরেক্ট কৰিব পাৰিম হয়নে সো হেয়া ইকোনমিক্যালি বা সোশিয়ালি এই কমিউনিটিজ সমূহক যদি আমি আগবঢ়াব পাৰিম হেল্প কৰিব পাৰিম সো আৰু বেছি আমাৰ ৰাজ্যখন আগবাঢ়িব পাৰিব হয়নে সো আমি ভাল দিশত চ্যানেলাইজ কৰিব পাৰিম হে 30 লাখস তো সো এইখিনি কথা কোৱা হৈছে he also advocated for other government offices particularly medical college and university to gradually adopt solar power in the phased manner so আহিবলগিয়া দিন বিলাকত হয়তো আমি এনেকুৱা দেখিম যে হমু গভৰ্নমেন্ট অফিসেস আছে বা ধৰক মেডিকেল কলেজ বা আন ইউনিভাৰ্সিটিজ হবু তেওঁলোকো লাহে লাহে আসলতে এই সোলাৰ পাৱাৰ এডপ্ট কৰিব ৰাইট সো হেতু এটা ভাল দিশত গৈ আছে সো এনেকে আমি যথেষ্টখিনি যেটো আমাৰ নেট জিৰো এটা পৰিকল্পনা আছে হেতু এচিভ কৰিব পাৰিম আৰু স্মুথ ট্ৰানজিশনো কৰিব পাৰিম টুৱাৰ্ডছ গ্ৰীন এনাৰ্জি দেখিছে আৰু এনেকে আমি ৰোল মডেল হিচাপেও হ'ব নিজকে এস্টাবলিশ কৰিব পাৰিম ৰাইট সো এই যথেষ্টখিনি ভাল ইমপ্লিকেশনস সমূহ আছে এনেকুৱা ধৰণৰ এক্সাম্পলস ব্ল্যাক বা এনেকুৱা ধৰণৰ ডেভেলপমেন্ট সমূহ আপোনালোকে হ্যান্ডি কৰি ৰাখিব পাৰে right so based on this topic at a means perspective proshno agboha hoise how can Assam balance its economic growth with environmental sustainability in its effort to achieve net zero emission by 2070 right so eta kotha ahi pore ki jitia ami economically grow koribo bisaro tita ama energy consumptions lagiboi right so eta data অনুসৰি joti ama human development index ami joti bahabo bisaro হয়নে so we need to have current যিমানখিনি এনার্জি আমি কনজিউম কৰিছো তা 4 গুণ পৰ্যন্ত লাগিব ৰাইট so সেই ক্ষেত্ৰত যেহেতু এফালে নেট জিৰো কৈ আছো এফালে এনার্জিও কনজাম্পশন কৰিব লাগিব দেখিছে so এটা বেলেগ ধৰণৰ প্যাৰাডক্স হৈ পৰে কিন্তু এই ক্ষেত্ৰত আমি যদি এনেকা সোলাৰ পাৱাৰ ইত্যাদি লব পাৰো তেতিয়া তাৰ এনার্জিটো আমি লব পাৰিলো
লগতে আমি এনভায়ৰনমেন্টাল সাস্টেইনেবিলিটি কথাও ভাবিব পাৰিম দেখিছে সো এনেকুৱা ধৰণৰ এক্সাম্পল সমূহ আপোনালোকে দিব পাৰে so provide examples of policies or initiative that could support this balance alright so to 15 marks হয় within 250 words আপোনালোকে প্ৰেক্টিস কৰি চাব পাৰে So moving on to our next topic, our next topic to loa hoise the Assam Tribunal opera. Annie's first fuel depot operated by prisoners to come out at Barpeta. So enoko topic bilak sauk ami example ot use kobo paro logote jihetu model prison act eta ana hoisile hoine so he hondobot hoyto prison related kiba proshno hudi dibo pare tat ami enoka dhonor development homu passing reference ot kobo parim alright so here current context to first bujilong in a pioneering initiative aimed at rehabilitation and skill development of the wrongdoers the Indian Oil Corporation and the Assam Prisons Department are set to establish Northeast's first fuel depot to be operated by the convicted prisoners. অৰ্থাৎ আমাৰ অসমত প্ৰথমবাৰৰ কাৰণে লোৱানা হ'ব এটা যিখিনি ডিপোট য'ত আমি তেল ভৰাও হয়নে সো তেনেকুৱা ডিপোট বিলাকৰ যেহেতু তেল সেল ভৰাবলৈ তাত লোকসকলক লাগে সো সেই লোকসকল হ'ব প্ৰিজনাৰ্ছ সকল ৰাইট যিনসকলে তেওঁলোকে কিছুমান হয়তো পেটি কিবা ক্ৰাইম কৰিছে বা তেনেকুৱা ধৰণৰ যোন তেওঁ এতিয়ালৈকে জেলত আবদ্ধ হৈ আছে শুধৰণিৰ কাৰণে সো তেখেত লোকক আসলতে লোৱা হ'ব for operating such depot right আৰু এটো কোনে কাৰকা ইনিশিয়েটিভ হয় ইন্ডিয়ান অইল কৰ্পোৰেচন আৰু আসাম প্ৰিজন্স ডিপাৰ্টমেন্টৰ right so ethics অটো কিতিবা হয়তো আমি এনেকুৱা ধৰণৰ এক্সাম্পলস ব্ল্যাক দিব পাৰো alright so ইয়াৰ বিষয় যদি চাও project initiative a collaboration between Indian Oil Corporation Limited and the Assam Prisons Department এখিনি আমি গম পালো objective কি হয় objective হৈছে rehabilitation and skill development so the project aims to provide inmates with practical work experience inmates will gain valuable skill that can aid in their reintegration into the society post release হয়নে so আমাৰ ভাৰতবৰ্ষৰ যেটো মেইন উদ্দেশ্য হয় জেলত ভৰো এটো নহয় যে সদায় কানে আমি শাস্তি দি থাকিম হয়নে সো কিছুমান ক্ষেত্ৰত আমাৰ আছে শুধৰণি কৰিবলৈ আমি তেওঁলোকক আসলে পানিশ কৰা হয় যাতে তেওঁ দ্বিতীয়বাৰ যেতিয়া হে প্ৰিজনৰ পৰা ওলাই যাব একেবাৰে সিৰিয়াস ক্ৰাইমৰ কথা কোৱা নাই দি কিছুমান পেটি ক্ৰাইমছ থাকে সো সে সাপোজ কোবা ডকাইতি কৰিলে কোনবাই হয়তো চুৰ কৰিলে হয়নে সো হে ক্ষেত্ৰত কি হয় যেতিয়া তেওঁলোকক আকৌ ৰিলিজ কৰি দিয়া হয় হয়নে সে সাপোজ 3 বছৰ জেল খাটিলে তাৰ পিছত তেওঁলোকক ৰিলিজ কৰি দিব যাতে তেওঁলোকে আকৌ ৰিঅফেন্ড কৰি নিদিয়ে হয়নে তেওঁ ইয়াতে শুধৰণি হৈ যাওক যে এটো মই বেয়া কাম কৰিলো আৰু কিতিয়াও নকৰো হয়নে সো তেনেকুৱা ধৰণৰ তেওঁলোকক যাতে আমি ভিতৰ পৰা শুধৰণি কৰিব পাৰো হেতুহে মূল উদ্দেশ্য যাতে ৰিঅফেন্ড তেওঁলোকে নকৰে ৰাইট সো এই ক্ষেত্ৰত যি হেতু তেওঁলোকক হে স্কিল ডেভেলপমেন্ট বা ৰিহেবিলিটেশন আগবঢ়া হ'ব সো তাৰ ফলত যিহেতু তেওঁলোক ডিপৰ্টটো কাম কৰিব ৰাইট সো পাছত তেওঁলোকক যেতিয়া ৰিলিজ কৰা হ'ব সমাজৰ লগত যেতিয়া তেওঁলোক ইন্টিগ্ৰেট হ'ব যাতে তেওঁলোকে হে বেয়া কামখিনি নকৰে মানে তেওঁলোকে যাতে আকৌ ভালকে ঢাল খাব পাৰে এজন সচেতন সজাগ নাগৰিক হিচাপে তেনেকে তেওঁলোকক প্ৰস্তুত কৰা হ'ব হয়নে সো তেওঁলোকক হে ভ্যালুয়েবল স্কিলস ইত্যাদি প্ৰভাইড কৰা হ'ব যাতে দে ক্যান aid in their reintegration into the society post release right logote revenue generation hobo so the fuel depot will generate revenue which will support further rehabilitation programs within the prison system so aploke sage gom pae prison ot thoka lok hokole ene bohi na thake তেওঁলোকক কিতিবা হয়তো খেতি বাতি কৰোৱায় বা ধৰক কিছুমান ট্ৰেডিশনাল আইটেমস বা ক্ৰাফট ইত্যাদি কৰা হয় মুৰহা ইত্যাদি বনাই থকা হয় হয়নে সো তেওঁলোকৰ হে যিমানখিনি পটেনশিয়াল আছে হেখিনি ভাল দিখত চেনেলাইজ কৰিবলৈ চেষ্টা কৰে সো এটো এটা ভাল দিখত চেনেলাইজ কৰিবলৈ চেষ্টা কৰিছে য'ত এনেকুৱা ফুয়েল ডিপোটত তেওঁলোকক কাম কৰোৱা হ'ব হয়নে যাতে তেওঁলোক স্বাৱলম্বীও হ'ব পাৰে লগতে এটা ৰেসপন্সিবিলিটিও নিজৰ মাজত আনিব পাৰে ৰাইট So border impact is what means that some prison reform the initiative is a part of larger effort to reform prison system by providing inmates with meaningful work and skill development opportunities so hetu sabo eta model prison act eta ana hoisile joa bosor anisle if I am not wrong bahut khini tat asole holholoni kora hoisile ji hetu amar prisons black 117% asole full হৈ আছে হয়নে so eta prisonot jodi 100 জন মানুহ জুৰি বজেনে তেনে তাৰ হলনি আমি দেখিছো 117 জন মানুহ আছে দেখিছে সো ওভাৰ ক্ৰাউডেড হৈ আছে তাৰ ফলত বহুতখিনি হাইজিনৰ কথা আহি গৈছে স্যানিটেশনৰ কথাও আহি যায় ৰাইট ওমেন সেল কেনে কি কৰা যায় লগতে ট্ৰান্সজেন্ডাৰ সকলৰ কাৰণেও পৃথককে ৰখা হ'ব ৰাইট লগতে টেকনলজি যিমানখিনি আপগ্ৰেড কৰা হৈছে এখিনিও আনা হ'ব স্কিল ডেভেলপমেন্ট কৰা হ'ব সো এই যে স্কিল ডেভেলপমেন্টৰ অন্তৰ্গতত এই
পদক্ষেপটো লোৱা হৈছে ৰাইট সো যদি প্ৰিজন এক্টৰ কথা মডেল প্ৰিজন এক্টৰ কথা কিবা প্ৰশ্ন সোধে কাৰণ অতীতৰ সেই পুৰণা এক্টখন আমি নতুনকৈ এমেণ্ড কৰা হৈছে হয়নে সো এই বছৰৰ হয়তো মেইনছক সুধি দিব পাৰে সো এনেকুৱা ধৰণৰ ডেভেলপমেণ্টবিলাক আপোনালোকে হেণ্ডি কৰি ৰাখিব পাৰে তাত ক'ব পাৰিব লগতে কমিউনিটি এণ্ড ইনমেট বেনিফিটছ হ'ব দ্য কলাবৰেশ্যন ইজ এক্সপেক্টেড টু বেনিফিট বোথ ইনমেটছ বাই ইকুইপিং দেম উইথ এমপ্লয়েবল স্কিলছ এণ্ড কমিউনিটি বাই ছেটিং আপ প্ৰেচিডেণ্ট ফৰ চিমিলাৰ ৰিহেবিলিটেশ্যন প্ৰজেক্টছ ৰাইট লগতে দ্য প্ৰজেক্ট এইমছ টু ইনষ্টিল আ চেন্স অফ ৰেছপনচিবিলিটি দেখিছেনে এটা চেন্স অফ ৰেছপনচিবিলিটি এণ্ড ছেল্ফ ৱৰ্থ এমং দ্য পাৰ্টিচিপেটিং inmates alright so this will be the broader impact of this initiative now moving forward our next topic to lua hoise the Assam Tribunal pora India's bid for permanent UNSC seat eta birati significant topic hoy amak GS paper 2 hok ba GS paper 3 hok enoka topic blak bahut khini importance ase hoyne directly hudi dibo pare karon APSC jua duta mon basor jodi saw enoka thonor proshno huda nai যদিও হেতু এটা বহুত significant topic হয় regarding India's bid for that permanent UNSC seat right so current context to hoise India should try to use diplomatic channels to get a permanent seat in the United Nations Security Council as the entire world has recognized India as a global power observed noted security analyst and a retired lieutenant general of the Indian Army Lieutenant General DB Sekhatkar alright so eta interview lua hoisile Sekhatkar Dangoria লগত তেখেত এজন ৰিটায়াৰ্ড লিউটেনেণ্ট জেনেৰেল হয় অফ ইণ্ডিয়ান আৰ্মি অলৰাইট এটো মনত ৰাখিব সো এইখিনি তেওঁ কোৱা কথাখিনি কথাও আমি মেনশ্যন কৰিব পাৰোঁ যদি ইউএনএছচি সিটৰ কথা সোধে এই যেহেতু তেওঁ এজন সিগনিফিকেন্ট পাৰ্সনালিটি হয় সো তেখেতেও কৈছে যে ভাৰতে কেনেকে আমাৰ যিমানখিনি ডিপ্লোমেটিক চেনেলছ আছে সেইবিলাকক হাৰ্নেছ কৰি এটা পাৰ্মানেন্ট সিট ল'ব লাগে ইউএনএছচি ক্ষেত্ৰত ৰাইট সো আমি গোটেইখিনি কথা ভালকে বুজিম এতিয়া So first janilo about UNSC. UNSC mane hoise United Nations Security Council very important. So it is one of the 6 principal organs of United Nations. So aploke nichhoy jane United Nation or kotha. So United Nation er 6ta koi wings ase. Tar bhitore eta ase UNSC. Right so he sota monot thoi dibo General Assembly jitu ami unga bilu kong the Security Council that is UNSC right so Secretariat ase the Economic and Social Council hoy Trusteeship Council which is not active anymore ঠিক আছে it is inactive and International Court of Justice right so এই ছটা হৈ পৰিছে the key organs or principal organs of United Nation আৰু তাৰ ভিতৰত আটাইতকৈ core and significant বুলি যদি আমি কওঁ that is UNSC right so UN ৰ যদি আটাইতকৈ significant wing কি হয় UNSC বুলি আমি কোৱা হয় alright So UNSC jodi member khetrot saw the UNSC has 5 members permanent members often referred to as P5 thik ase so permanent member aji dinor joti ami saw that is P5 that is United States United Kingdom France Russia and China these are P5 countries aru yar bhitorte ei jikhini permanent members hoy tar bhitor India asole nijo eta seat lobole chesta kori ase bahut dinor pora right so এই যি পাঁচখন কান্ট্ৰি হে সময়ছোৱাৰ যেটো পাৱাৰ প্ৰজেকচনত দেখুৱা হৈছে যেতিয়া এই ইউএনএছচি বা ইউএন ফৰ্ম হৈছিলে হয়নে কিন্তু আজিৰ দিনটো বহুত হলনি হৈছিলে তেতিয়া ফাউন্ডিং মেম্বাৰ্স খুব বেছি 51 আছিল আজিৰ দিনত আমি যদি চাও কিমান বেছি হৈ গৈছে ৰাইট নিয়াৰলি 200 সো এই ক্ষেত্ৰত এটা পাৱাৰ ডাইনামিক্স চেঞ্জ হৈছে 21st century জেনকা পাৱাৰ ডাইনামিক্স লাগে বা জি হক হেখিনি অনুসৰি আসলে ইয়াৰ ৰিফৰ্ম হ'ব লাগিছিলে বাট ৰিফৰ্ম তেনেকে হোৱা নাই এতিয়াও আছে হয়নে সো P5 হে অটিটৰ যিমানখিনি পাৱাৰ প্ৰজেকচন কৰা আছিল আজি পৰ্যন্ত হেখিনি আছে আৰু নন পাৰ্মানেন্ট মেম্বাৰ যদি আমি চাও there are 10 non permanent members elected for 2 years terms by the General Assembly These seats are allotted based on geographical regions to ensure representation from all parts of the world. দেখিছে so এইবিলাক কিন্তু ক্ষুদ্ৰ ক্ষুদ্ৰ details but very significant কাৰণ prelims হদিব পাৰে ইয়াত দেখিছে 5 permanent members আৰু 10 non permanent members আছে আৰু এইবিলাক দেখিছে দে গুটে হে এৰিয়া হিচাপে আসলতে here represent করা হয় ইয়াত আফ্ৰিকা আছে এফালে এছিয়া আছে ল্যাটিন আমেৰিকান ক্যাৰিবিয়ান তাসো ওয়েস্টার্ন ইউৰোপ তাসো ইস্টার্ন ইউৰোপ আৰু এফালে হৈছে P5 members alright so total 15 হয় 5 permanent seats and 10 elected members alright so each year the General Assembly elects 5 non-permanent members for 2 years term
The 10 non-permanent seats are distributed on a regional basis. Alright, so এইটো মনত থৈ দিব। এতিয়া আহোঁ ভোটিং ছিষ্টেমৰ কথা। চ' কেনেকৈ সেই ভোটিং ছিষ্টেমটো তাত ফাংচন কৰা হয়। চ' প্ৰচিডিউৰেল মেটাৰ্ছ, ডেট মিনছ সেই ইনষ্টিটিউশ্যনৰ ভিতৰত যদি কিবা নতুন ল আনিবলৈ চেষ্টা কৰি আছে, ৰাইট। চ' সেই ক্ষেত্ৰত ৰিকুৱায়াৰ এটলিষ্ট 9 এফাৰ্মেটিভ ভোটছ আউট অফ দ্য 15 মেম্বাৰ্ছ, হয়নে। চ' যিটো আমি কৈছিলোঁ P5 যিটো পাৰ্মানেণ্ট 5 মেম্বাৰ্ছ আৰু 10 নন পাৰ্মানেণ্ট মেম্বাৰ্ছ। চ' তাৰ ভিতৰত প্ৰায় 9টাকৈ এফাৰ্মেটিভ ভোটছ লাগে। যে এইটো সলনি কৰিব বিচাৰিছোঁ, আমাৰ ভিতৰৰ যিটো ল হয় বা ৰুল হয়, সেই ক্ষেত্ৰত 9টা এফাৰ্মেটিভ ভোটছ পালেই হৈ যাব, ৰাইট। নট ছাবজেক্টেড টু দ্য ভেটো পাৱাৰ অফ দ্য পাৰ্মানেণ্ট মেম্বাৰ। এই ক্ষেত্ৰত সেই ভেটো পাৱাৰ ইউজ নকৰিলেও হৈ যায়, এনেই জাষ্ট 9টা এফাৰ্মেটিভ ভোটছ পালেই যথেষ্ট। যিখিনি ছাবষ্টেণ্টিভ মেটাৰ্ছ হয় আৰু আটাইতকৈ ছিগনিফিকেণ্ট এইখিনিয়ে হয়, যেনে ধৰক ক'ৰবাত হয়তো যুদ্ধ হৈছে, সেই ক্ষেত্ৰত আমি কেনেকৈ ৰখাব লাগিব বা আমি আমাৰ কেনেকৈ আচলতে ছিকিউৰিটি এতিয়া আমি প্ৰভাইড কৰিব লাগিব, ৰাইট। য'ত পিচ এষ্টাব্লিছ কৰিবলৈ কি ইনিচিয়েটিভ আনিব লাগিব বা কিবা এটা হয়তো ৰিজলিউশ্যন পাছ কৰিছে, সেই ক্ষেত্ৰত কিন্তু ছাবষ্টেনচিভ মেটাৰ্ছ হৈ পৰে। চ' ইট ৰিকুৱায়াৰ 9 এফাৰ্মেটিভ ভোটছ ইনক্লুডিং কনকাৰিং ভোটছ অফ অল 5 পাৰ্মানেণ্ট মেম্বাৰ্ছ। দেখিছেনে, গোটেই P5 কাণ্ট্ৰিজৰ ভোটছ লাগিব, ৰাইট, আৰু টোটেল 9 এফাৰ্মেটিভ ভোটছ। বাট ৱেৰেজ আমি যেতিয়া পাতিছিলোঁ প্ৰচিডিউৰেল মেটাৰ্ছত, তাত সিমানখিনি গুৰুত্বপূৰ্ণ নাছিলে, ইমানখিনি যে গোটেই 5জন মেম্বাৰ্ছে লাগিব তেনেকুৱা ধৰণৰ নাছিলে। বাট ছাবষ্টেণ্টিভ মেটাৰ্ছৰ কাৰণে গোটেই 5টা পাৰ্মানেণ্ট মেম্বাৰ্ছৰ ভোটছ লাগিব, ৰাইট। চ' এনি ওৱান অফ দ্য P5 মেম্বাৰ্ছ কেন ভেটো আ ৰিজলিউশ্যন ইফেক্টিভলি ব্লকিং ইট। ছাপ'জ ইণ্ডিয়াই কিবা এটা ৰিজলিউশ্যন আনিবলৈ চেষ্টা কৰিছে এজন ব্যক্তিক, ঠিক আছে, তেওঁক আমি টেৰৰিষ্ট হিচাপে গণ্য কৰিবলৈ বিচাৰি আছোঁ। চ' এই ক্ষেত্ৰত আমি হয়তো তাত বিচাৰিম যে এইটো আনিব লাগে, এটা ৰিজলিউশ্যন এটা আনিব, হয়নে। তাত যদি চাইনাই কয় যে নাই নালাগে, নিজৰ ভেটো পাৱাৰ ইউজ কৰিলে, চ' সেই অট'মেটিকেলি সেইটো ব্লক কৰি দিয়া হয়। আৰু তেনেকুৱাই এতিয়া ইউজ কৰি আছে। চ' যেতিয়া ৰাছিয়াৰ এগেইনষ্টত কিছুমান ৰিজলিউশ্যন অনা হৈছে, যিহেতু ইউক্ৰেইনত তেওঁলোকে ৱাৰ ইত্যাদি কৰি আছে দুখন কাণ্ট্ৰিৰ মাজত। চ' এই ক্ষেত্ৰত ৰাছিয়াই বাৰে বাৰে নিজৰ ভেটো পাৱাৰ ইউজ কৰি আছে। এতিয়া আমি যদি ইজৰাইল গাজা ক্ষেত্ৰতো চাওঁ, হয়নে। চ' কিবা যদি ৰিজলিউশ্যন আনি আছে, তাত আকৌ আমি দেখিছোঁ USA বাৰে বাৰে সেই ভেটো পাৱাৰ ইউজ কৰি আছে, হয়নে। চ' এনেকুৱা ধৰণৰ ছিষ্টেম হৈ আছে য'ত ব্লক কৰি দিয়া হৈছে। এই গোটেই UNSC যিটো ছিষ্টেমটো সেইখিনিয়ে উইক কৰি দিছে, এই ভেটো পাৱাৰটোৱে উইক কৰি দিছে। চ' আজি পৰ্যন্ত আমি যদি চাওঁ ভালকৈ, তেওঁলোকে যিমানখিনি ক্ষমতাত থাকিও সেই ৱাৰবিলাক ৰখাব পৰা নাই, ৰাইট, হৈয়ে আছে। চ' ইয়াত আমি কুৱেশ্যনটো কৰিবই লাগিব, ৰাইট। চ' এইবিলাক কথা আহি পৰে। লগতে ভেটো পাৱাৰৰ কথা যিটো কৈছোঁ, দ্য ভেটো পাৱাৰ এলাউজ এনি P5 মেম্বাৰ্ছ টু ব্লক ছাবষ্টেণ্টিভ ৰিজলিউশ্যন ইভেন ইফ দ্য ৰিজলিউশ্যন হেজ দ্য ৰিকুৱাৰ্ড নাম্বাৰ অফ এফাৰ্মেটিভ ভোটছ। দেখিছে, চ' যদি এফাৰ্মেটিভ ভোটছ 9টাতকৈ অধিক তেওঁলোকে পাই গৈছে, য়েট কোনোবা এজন যদি P5 মেম্বাৰে সেইটো যদি ভেটো ইউজ কৰে, তেতিয়া লগালগ এইটো ব্লক কৰি দিয়া হয়, সেই ৰিজলিউশ্যনটো আনিবই নোৱাৰিব। চ' এইটো এটা জেটলেগ লগাই আছে, সেই ক্ষয় যোৱা বুলি যে কয়, সেইটো কৰি আছে এই ভেটো পাৱাৰটোৱে। চ' এবষ্টেনশ্যনছ by P5 members do not count as a veto, right? কোনোবা যদি এবষ্টেন কৰিব বিচাৰিছে, ৰাইট, একো যদি ভোট ইত্যাদি একো কৰিব বিচৰা নাই, সেইটো কিন্তু ভেটো বুলি ইউজ কৰা নহয়, ৰাইট। এই ক্ষেত্ৰত ভাৰতো যথেষ্টবাৰ এই এবষ্টেনশ্যন কৰিবলৈ চেষ্টাও কৰিছিলে, ৰাইট, কৰিছেও ইতিমধ্যে। বাট সেইটো আমি ভেটো বুলি মানি চলিব নোৱাৰোঁ, ভেটো অকল P5 মেম্বাৰ্ছে আনিব পাৰে, অলৰাইট। চ' এইটো মনত থ'ব। এতিয়া ফাংচনছ এণ্ড পাৱাৰ্ছ অফ ছিকিউৰিটি কাউন্সিল যদি চাওঁ, সেয়া হৈছে মেইনটেইন পিচ এণ্ড ছিকিউৰিটি, দ্বিতীয়তে ইনভেষ্টিগেট এনি ডিছপিউটছ অৰ পটেঞ্চিয়েল ফ্ৰিকশ্যন, ৰিকমেণ্ড মেথডছ ফৰ এডজাষ্টিং টাৰ্মছ অফ ছেটেলমেণ্ট, তাৰপিছত ডিটাৰমাইন এক্সিষ্টেন্ট অফ থ্ৰেট এণ্ড ৰিকমেণ্ড একশ্যন, এণ্ড কল ফৰ মেম্বাৰ্ছ টু এপ্লাই ইকনমিক চেংচন এণ্ড আদাৰ মেথডছ নট ইনভলভিং ফ'ৰ্চ। দেখিছে, এণ্ড টেক মিলিটাৰী একশ্যন এগেইনষ্ট এগ্ৰেছৰ এণ্ড এক্সাৰচাইজ ট্ৰাষ্টিশ্বিপ ফাংচনছ ইন ষ্ট্ৰেটেজিক এৰিয়া। চ' দিজ আৰ দ্য পাৱাৰ্ছ এণ্ড ফাংচনছ অফ UNSC। সেইটো মনত থ'ব। UNSC কথা যদি সোধে, ফাৰ্ষ্ট আমি এইখিনি কথা ক'ব লাগিব যে ইট ইজ ওৱান অফ দ্য কি অৰ্গেনছ অফ UN। তাৰপিছত আমি ক'ম কোন কোন মেম্বাৰ্ছ আছে, হয়নে। চ' ভোটিং কেনেকুৱাকৈ হয় সেইখিনি জাষ্ট ব্ৰিফলি আমি ক'ম, লগতে ফাংচনছ এণ্ড পাৱাৰৰ কথাও মেনশ্যন কৰিব লাগিব অলপকৈ,
ৰাইট এটা কথাটো হ'ল হোৱাট মেক্স ইণ্ডিয়া আ পটেঞ্চিয়েল কেণ্ডিডেট ফৰ UNSC মেম্বাৰশ্বিপ চ' আমি বাৰে প্ৰতি বিচাৰি আছোঁ যে এটা পাৰ্মানেণ্ট মেম্বাৰশ্বিপ চ' আমাৰ কেনেকুৱা ধৰণৰ এলিজিবিলিটি আছে যে আমি সেইটো উই ডিজাৰ্ভ ডেট ছিট ৰাইট সেয়া যদি আমি চাওঁ পপুলেশ্যন এণ্ড ডেম'ক্ৰেচি চাব লাগিব চ' আজিৰ দিনত আমি যদি চাওঁ ইণ্ডিয়া ইজ দ্য মষ্ট পপুলাছ কাণ্ট্ৰি ইন দ্য ৱৰ্ল্ড ৰাইট ইভেন চাইনাকো আমি চাৰপাছ কৰি দিছোঁ এনেকুৱা বহুতখিনি তথ্যসমূহ আগবাঢ়িছিলে চ' এই ক্ষেত্ৰত যিহেতু উই আৰ কেৰিং দ্য লাৰ্জেষ্ট পপুলেশ্যন চ' সেই পপুলেশ্যনটো মাতখিনি তাত এড্ৰেছ কৰিবই লাগিব হয়নে ইয়াত কিন্তু আমি দেখিছোঁ কোনো তেনেকুৱা ধৰণৰ ৰিপ্ৰেজেণ্টেশ্যন আমি পোৱা নাই ৰাইট বাৰে বাৰে আমি বিচাৰিছোঁ তাৰ স্বত্তেও তেনেকুৱা ধৰণৰ UNSC ফালৰ পৰা সেই সহযোগিতা আমি পোৱা নাই So since we represent a significant portion of the global population, right? So eto mona rakhibo. Tasot democratic governance jihetu amar bharatkhon ekhon world's largest democracy boli ami ko. So he khetrot jihetu west to democracy kothai koi thake je democracy lage. Ita UNSC democracy ase janu ei khetrot. Right? So, আমাৰ যদি ভাৰতত তাত যদি এড কৰি দিয়া যায়, so India's inclusion would enhance representation of democratic values in the UNSC. Very significant and very important. Right? দ্বিতীয়তে economic power ক্ষেত্ৰত. So, ইকনমিক গ্ৰোথ আমাৰ বহুত হৈ আছে চ' আমি পজিটিভ গ্ৰোথ দেখাই আছোঁ আৰু হয়তো আমি 8% পৰ্যন্ত গ্ৰোথ পাব পাৰোঁ ৰাইট ইণ্ডিয়া হেজ ওৱান অফ দ্য ৱৰ্ল্ডছ fastest growing economies making it a major player in global economic affairs right so আমি UK কো সাৰপাস কৰি দিলো হয়নে so by the year 2030 হয়তো আমি থাৰ্ড পজিশনতো আহি যাব পাৰো সো এনেকুৱা খুব ফাষ্ট ৰূপত আমাৰ ইকনমিখন গ্ৰো কৰি আছে হয়নে লগতে ট্ৰেড এণ্ড ইনভেষ্টমেণ্টৰ ক্ষেত্ৰত যদি চাওঁ ইণ্ডিয়াছ এক্সটেনচিভ ট্ৰেড ৰিলেশ্যনশ্বিপ এণ্ড ছাবষ্টেঞ্চিয়েল ফৰেন ইনভেষ্টমেণ্ট হাইলাইটছ ইটছ ইকনমিক ইনফ্লুৱেঞ্চ ৰাইট চ' আমাৰ মাৰ্কেট ফালৰ পৰাই হওক বা চব ফালৰ পৰাই হওক হয়নে চ' আমি বহুতখিনি আগবাঢ়ি আছোঁ ৰাইট তাৰপিছত মিলিটাৰী কেপেবিলিটি ক্ষেত্ৰতো যদি চাওঁ চ' ইণ্ডিয়া হেজ ওৱান অফ দ্য লাৰ্জেষ্ট এণ্ড মষ্ট কেপেবল মিলিটাৰী ফ'ৰ্চেছ ইন দ্য ৱৰ্ল্ড ইনক্লুডিং নিউক্লিয়াৰ কেপেবিলিটিছ দেখিছে চ' সেই দিশৰ পৰা আমি বহুতখিনি সবল হৈ আছোঁ পিচ কিপিং কণ্ট্ৰিবিউশ্যনৰ ক্ষেত্ৰতো চাওক ইণ্ডিয়া ইজ আ ছিগনিফিকেণ্ট কণ্ট্ৰিবিউটৰ টু UN পিচ কিপিং মিছন শ্ব'কেচিং ইটছ কমিটমেণ্ট টু মেইনটেইনিং গ্ল'বেল পিচ এণ্ড ছিকিউৰিটি ৰাইট চ' পিচ কিপিং মিছনতো আমি যথেষ্টখিনি আমি পিচ কিপাৰ্ছ পঠাইছোঁ আমাৰ ভাৰতৰ পৰা আৰু স্পেচিয়েলি আমি ৱুমেন চেণ্ট্ৰিক এটা গোটেই ৱুমেন থাকা তেনেকুৱা পিচ কিপিং ফ'ৰ্চো পঠাইছিলোঁ দেখিছে চ' চব ফালৰ পৰা উই আৰ ৰেছপনচিবল তাৰপিছত জিঅ'পলিটিকেল ইনফ্লুৱেঞ্চৰ কথাটো ক'বই নালাগে ৰিজনেল পাৱাৰৰ ক্ষেত্ৰত ইণ্ডিয়া ইজ এ ডমিনেণ্ট পাৱাৰ ইন দ্য চাউথ এছিয়া এণ্ড প্লেজ এ ক্ৰুচিয়েল ৰ'ল ইন ৰিজনেল ষ্টেবিলিটি strategic লোকেশ্যনত আছে ইণ্ডিয়াছ জিঅ'গ্ৰাফিক লোকেশ্যন ইজ ষ্ট্ৰেটেজিকেলি ইম্পৰ্টেণ্ট ফৰ গ্ল'বেল ট্ৰেড এণ্ড ছিকিউৰিটি যিহেতু কৈছোঁ IOR ৰিজন জাষ্ট আমাৰ সাউথত আছে হয়নে লাগিয়ে আছে এই ক্ষেত্ৰত যিহেতু আটাইতকৈ বেছি ট্ৰেড এক্টিভিটিছ ইত্যাদি হয় ইণ্টাৰছেকশ্যন পইণ্ট হয় চ' এই জেগাটোকতে আছে আমাৰ ভাৰত দেখিছে চব ফালৰ পৰা আচলতে ছিগনিফিকেণ্ট হয় তাৰপিছত ডিপ্ল'মেটিক লিডাৰশ্বিপৰ কথা যদি চাওঁ এক্টিভ পাৰ্টিচিপেশ্যন ইন ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যন চ' ইণ্ডিয়া ইজ এক্টিভলি ইনভলভড ইন ভেৰিয়াছ ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যনছ এণ্ড ফৰমছ ছাচ এছ ব্ৰিক্স G20 এণ্ড কমনৱেলথ ৰাইট চ' যোৱা বছৰ আপোনালোকে জানে G20 চেম্পিয়নশ্বিপ লোৱা হৈছিলে ব্ৰিক্সো আছে তাৰপিছত আমি দেখিছোঁ যিটো আব্ৰাহাম একৰ্ডছে হওক হয়নে চ' কালিও আমি ডিছকাছ কৰিছিলোঁ যে যিটো G7 ছামিটত আমাৰ ইণ্ডিয়াক ইনভাইট কৰিছিলে তাতো আমি কেনেকৈ ধৰণৰ ৰেছপনচিবল স্পীচ আমি দিছিলোঁ হয়নে গোটেইখিনি য'ত এড্ৰেছ কৰিব লাগে সেই গোটেইখিনি কথা তাত কৈছোঁ চ' এই ক্ষেত্ৰতো এইটো বুজাই যে আমি কিমান বেছি এক্টিভ পাৰ্টিচিপেশ্যন আছে আমাৰ হয়নে লগতে ছফ্ট পাৱাৰৰ ক্ষেত্ৰত ইণ্ডিয়াছ কালচাৰ ইনফ্লুৱেঞ্চ এণ্ড ইটছ ৰ'ল ইন গ্ল'বেল ইছ্যুজ ছাচ এছ ক্লাইমেট চেঞ্জ এণ্ড ছাষ্টেইনেবল ডেভেলপমেণ্ট এনহেঞ্চ ইটছ ডিপ্ল'মেটিক ষ্টেণ্ডিং আমি জাষ্ট ডিছকাছ কৰিছোঁ আমাৰ অসমত কেনেকুৱা ধৰণৰ আচলতে ইনিচিয়েটিভসমূহ লৈছে হয়নে চ' এই ফালৰ পৰাও যদি আমি চাওঁ চব ফালৰ পৰাই আচলতে আমি আমাৰ নিজকে সেই পাৰ্মানেণ্ট ছিটৰ কাৰণে সম্পূৰ্ণৰূপে নিজকে মল্ড কৰিছোঁ হয়নে চ' আমাৰ ভিজনছসমূহ আমাৰ প্ৰিন্সিপলছসমূহ চব এলাইন কৰি দিয়া হৈছে লগতে ছাপৰ্ট ফৰ মাল্টিলেটাৰেলিজম
সো আমি কোনো ধৰণৰ এটা এক্সিছ ধৰি ৰখা নাই আমি মাল্টিলেটাৰেল ৱৰ্ল্ড এটা বিচাৰি আছো সো এডভোকেসি ফৰ দ্য গ্লোবাল সাউথ ইণ্ডিয়া এডভোকেটছ ফৰ দ্য ইণ্টাৰেষ্ট অফ দ্য ডেভেলপিং কাণ্ট্ৰিজ এণ্ড গ্লোবাল সাউথ প্ৰমোটিং মোৰ ইকুইটেবল ইণ্টাৰনেশ্যনেল অৰ্ডাৰ দেখিছে ইকুইটেবল ইণ্টাৰনেশ্যনেল অৰ্ডাৰ এনেকুৱা ফ্ৰেজ আপোনালোকে ইউজ কৰিব পাৰে এনচাৰটো খুব বেছি গহীন দেখে লগতে কমিটমেণ্ট টু দ্য মাল্টিলেটাৰেলিজমটো ক'লোৱে ইণ্ডিয়া ছাপোজ দ্য প্ৰিন্সিপলছ অফ মাল্টিলেটাৰেলিজম এণ্ড ইণ্টাৰনেশ্যনেল কোঅপাৰেশ্যন চ' ইয়াত আমাৰ এছ জয়শংকৰ ডাঙৰীয়া তেখেতে কৈছে যে ভাৰত এখন বিশ্ব বন্ধু হয় ৰাইট বিশ্বমিত্ৰ হয় চ' তেনেকুৱা ধৰণৰ টাৰ্মছবিলাকো ইউজ কৰিব পাৰে আপোনালোকে লগতে হিষ্টৰিকেল কণ্ট্ৰিবিউশ্যন যদি চাওঁ চ' ইউএনৰ ফাউণ্ডিং মেম্বাৰ আছিলে আমাৰ ভাৰত চ' ইণ্ডিয়া ৱাজ এ ফাউণ্ডিং মেম্বাৰ অফ দ্য ইউনাইটেড নেশ্যন এণ্ড হেজ বিন এন এক্টিভ পাৰ্টিচিপেণ্ট চিন্স ইটছ ইনচেপশ্যন হয়নে আৰু ইণ্টাৰনেশ্যনেল ছাপৰ্টৰ কথা যদি চাওঁ বহুত কাণ্ট্ৰিজবিলাকে আচলতে আমাক ছাপৰ্টো কৰিছে যে ভাৰতে এটা পাৰ্মানেণ্ট ছিট পাব লাগে ৰাইট চ' ইণ্ডিয়া হেজ ৰিচিভ ছাপৰ্ট ফ্ৰম ছেভেৰেল পাৰ্মানেণ্ট মেম্বাৰ্ছ অফ UNSC such as the United States, United Kingdom, France, Russia, as well as numerous other countries across different regions, right? So United States কৈ থাকে কিন্তু যেতিয়া তেওঁলোকৰ প্ৰয়োজন আহে তেতিয়া তেওঁলোক আকৌ আঁতৰি গুচি যায় চ' এনেকুৱা ধৰণৰ ইছ্যুজ অকণমান আছে চ' আমাৰ ভাৰতে কিয় ডিমাণ্ড কৰিছে অতত দিনে অলপ আগতে জাষ্ট আমি ডিছকাছ কৰিছোঁ এলিজিবিলিটি ক্ৰাইটেৰিয়া আমি কিমান বেছি সক্ষম হয় টু এচিভ ডেট ছিট লগতে ইয়াত প্ৰশ্ন এটা আহিছে যে কিয় বাৰে প্ৰতি আমি বিচাৰি আছোঁ এই পাৰ্মানেণ্ট ছিট ইন UNSC চ' প্ৰথম কথাটো হৈছে ভেটো পাৱাৰ ভেৰি ইম্পৰ্টেণ্ট চ' ভেটো পাৱাৰ হেজ বিন এক্সক্লুচিভ ডমেইন অফ P5 মেম্বাৰ্ছ যিহেতু দেখিছে কিবা যদি এটা ৰিজলিউশ্যন অনা হয় লগালগ ভেটো পাৱাৰ ইউজ কৰি দিয়া হয় ৰাইট চ' যদি পাকিস্তান নিচিনা কাণ্ট্ৰিজবিলাকে তেওঁলোকে বাৰে প্ৰতি যদি ধৰক আমাৰ কাশ্মীৰৰ ইছ্যুটো লৈ আনে তেতিয়া আমি ভেটো পাৱাৰ ইউজ কৰি সেই ৰিজলিউশ্যনটো তাতে ৰখাই দিব পাৰিম হয়নে উই কুড ইউজ ডেট ভেটো পাৱাৰ নহ'লে এনেই আননেচেচাৰী আচলতে কিছুমান ইছ্যু আনিবলৈ চেষ্টা কৰি থাকে পাকিস্তান নিচিনা দেশবিলাকে চ' যেনেকৈ ধৰক ৰাছিয়াই কি কৰিলে ইউক্ৰেইন ৰাছিয়ান ৱাৰত ইউজ কৰি আছে ৰাইট ভেটো পাৱাৰ মই ডিছকাছো কৰিছোঁ লগতে প্ৰেষ্টিজ এছ'চিয়েট হৈ থাকে যেতিয়া আমি গম পালোঁ ইণ্ডিয়া এটা P5 কাণ্ট্ৰিজ হয় চ' সেই বেলেগ কাণ্ট্ৰিজবিলাকৰ এটা নোশ্যন আহি পৰে যে ইণ্ডিয়া ইজ আ ভেৰি ষ্ট্ৰং or powerful country, right? The sheer prestige associated with the permanent membership of multilateral forum, India's elevation will also be an acknowledgement of its rise as a global power. হয়তো সেই স্বীকৃতি দিয়া হ'ব যিহেতু আমি কৈ আছোঁ যে by the year 2047 ইণ্ডিয়া ডেভেলপ কাণ্ট্ৰি হিচাপে নিজকে এষ্টাব্লিছ কৰিব বিচাৰি আছে হয়নে চ' এই ক্ষেত্ৰত যেতিয়া আমি সেই পাৰ্মানেণ্ট UNSC ছিট এটাও পাই যাম সেইটো আৰু বেছি সবল হৈ পৰিব হয়নে বহুতখিনি আমাৰ হেল্প কৰিব ৰেডি টু প্লে কি ৰোল ইন দ্য কাউন্সিলছ অবজেক্টিভ অফ ইণ্টাৰনেশ্যনেল পিচ এণ্ড ছিকিউৰিটি লগতে এডভান্টেজ ইন জেনেৰেল এছেম্বলি এজ এ মেম্বাৰ পাৰ্মানেণ্ট মেম্বাৰ ইণ্ডিয়া কুড টেক বেনিফিটছ অফ দ্য টাইপ অফ মেজৰিটি ৰিকুৱাৰ্ড টু পাছ এ ৰিজলিউশ্যন ৰিকুৱাৰমেণ্ট অফ এপ্ৰুভেল অফ দ্য ইউনাইটেড নেশ্যন ছিকিউৰিটি কাউন্সিল এটচেট্ৰা ৰাইট লগতে ধৰক এই চাইনিজ এগ্ৰেশ্যন এইবিলাকক দেখাবলৈও অকণমান দমাবলৈও আচলতে ভাৰতক এনেকুৱা পাৰ্মানেণ্ট ছিট এটা প্ৰয়োজন হৈ আছে অলৰাইট অ'কে চ' এতিয়া কথাটো হ'ল ইমানকৈ বিচৰা স্বত্তেও কিয় আচলতে ইণ্ডিয়াই পাৰ্মানেণ্ট ছিট ল'ব পৰা নাই কাৰণ কেইবাটাও চেলেঞ্জেছ ৰৈ আছে আমাৰ দুৱাৰদলিত যেনে ধৰক লেক অফ পলিটিকেল উইল চ' অলদো দেৰ ইজ এ জেনেৰেল এগ্ৰিমেণ্ট টুৱাৰ্ডছ চেঞ্জ ইন দ্য ছিষ্টেম ডিফাৰেণ্ট কাণ্ট্ৰিজ হেভ ডিফাৰেণ্ট পাৰচেপশ্যন ফৰ দ্য ৰিকুৱাৰমেণ্ট অফ দ্য চেঞ্জ হয়নে চ' এছ জয়শংকৰ ডাঙৰীয়াই তেখেতে কৈছে কিছুমান মানুহ এনেকুৱা থাকে ন যে ইমানখিনি পাৱাৰ আছে পটককৈ এৰি দিব নিবিচাৰিব ৰাইট সদায় নিজৰ গ্ৰিপত ৰাখিব বিচাৰিব ঠিক তেনেদৰে P5 কাণ্ট্ৰিজবিলাকো তেনেকুৱা আৰু কাৰোবাক আচলতে সেই পাৱাৰটো শ্বেয়াৰ কৰিবলৈ নিদিয়ে তেওঁলোকে নিজৰ গ্ৰিপতে ৰাখিব বিচাৰিছে সেই পাৱাৰসমূহ হয়নে চ' সেইটো এটা ইছ্যু আছে আৰু যিহেতু মই কৈছোঁ USA কৈ থাকে লাগে ইণ্ডিয়াক দিব লাগে বাট যেতিয়া আচলতে সময় আহে তেতিয়া তেওঁলোকে বাৰে বাৰে পিছলুটি মাৰি থাকে চ' এনেকুৱা ইছ্যুজ আছে লগতে কফি ক্লাব আছে কফি ক্লাব হৈছে এটা ইনফৰ্মেল গ্ৰুপ হয় কম্প্ৰাইজিং 40 odd members state mostly middle sized states who oppose bigger regional power grabbing permanent seats হয়নে চ' কিছুমান মানুহ থাকে নহয় নিজৰ উন্নতি নকৰোঁ লোককো উন্নতি কৰিবলৈ নিদিওঁ ঠিক তেনেধৰণে কফি ক্লাবতো তেনেকুৱা ধৰণৰ দেশ কিছুমান সোমাই আছে পাকিস্তান নিচিনা দেশবিলাক ৰাইট চ' তেওঁলোকে বাৰে বাৰে এনেকুৱা অবষ্টিকলছসমূহ আনিবলৈ চেষ্টা কৰে চ' দে হেড বিন ইনষ্ট্ৰুমেণ্টেল ইন হোল্ডিং বেক ৰিফৰ্মছ টু দ্য ইউনাইটেড নেশ্যনছ ছিকিউৰিটি কাউন্সিল অভাৰ দ্য পাষ্ট 6 years হয়নে চ' এনেকুৱা
টাৰ্মবিলাক মনত থৈ দিব ইউজ কৰিব লগতে চাইনিজ অপজিশ্যন আছে বাৰে বাৰে চাইনাই আচলতে সেই ৰিজলিউশ্যনসমূহ ব্লক কৰি থাকে চ' ইণ্ডিয়া বিং আ পাৰ্মানেণ্ট মেম্বাৰ ব্লকছ দ্য গ্ৰ'থ অফ ইণ্ডিয়া বিকামিং আ পাৰ্মানেণ্ট মেম্বাৰ ৰাইট চ' আটাইতকৈ ডাঙৰ এটা ইছ্যু আছে চাইনিজ অপজিশ্যন লগতে US withdrawing support present US administration is going away from its previous trajectory and opposing India's request right মই যেহেতু কৈছো তেওঁলোকৰ যেতিয়া আমাৰ এতিয়া প্ৰয়োজন হৈছে তেওঁলোকে উল্টা অপোজ কৰি আছে ৰাইট চ' এইবিলাক চেলেঞ্জেছ কিছুমান আছে চ' এই ক্ষেত্ৰত আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াই তেখেতে কৈছে যে a mid 20th century approach cannot serve the world in the 21st century চ' এনেকুৱা ধৰণৰ টাৰ্মছবিলাক মনত থৈ দিব পাৰে এনেকুৱা ধৰণৰ ষ্টেটমেণ্টছ হ'ব কিয়নো এইবিলাক যদি আমি এছেট দিব পাৰোঁ বহুতখিনি ভাল আচলতে এছে হৈ পৰিব লগতে এনচাৰ ৰাইটিঙতো ধৰক UNSC ক্ষেত্ৰত প্ৰশ্ন সুধিলেও এইখিনি কথা আমি ক'ব পাৰোঁ চ' our international institution needs to recognize changing realities expand their decision making forums relook at their priorities and ensure representation of voices that matter right সেই সমস্যাত টোটেলি বেলেগ এখন পৃথিৱী আছিলে টোটেলি বেলেগ পাৱাৰ ডাইনামিক্স আছিলে বাট আজিৰ দিনত যদি আমি চাওঁ কিমান কি চেঞ্জ হৈছে ৰাইট কি আহে টেকন'লজি আহিছে সব আপগ্ৰেড হৈ আছে সব গোটেইখিনি ডিফাৰেণ্ট হৈ গৈ আছে আৰু ইণ্ডিয়া যিহেতু আমি কৈছোঁৱে আমি ইমান লাৰ্জেষ্ট এটা ডেম'ক্ৰেচি ইমানখিনি পপুলেশ্যন আছে হয়নে চ' উই নিড টু এড্ৰেছ দ'জ ভইচেছ ৰাইট সেইকাৰণে ৰিফৰ্মছৰ দৰকাৰ হৈ আছে যদি এনেকুৱা প্ৰশ্নও সোধে যে UNSC ৰিফৰ্মছ লাগে তেতিয়াও আমি এইখিনি কথা ক'ব পাৰোঁ ৰাইট লগতে এছ জয়শংকৰ ডাঙৰীয়া তেখেতেও কৈছে যে তেখেতক ৰিচেণ্টলি আফটাৰ NDA গভৰ্ণমেণ্ট ৱন চ' প্ৰশ্ন সুধিছিলে ইণ্টাৰভিউ লৈছিলে তেখেতে কৈছে যে হি ইজ ভেৰি অপটিমিষ্টিক যে বাই দ্য নেক্সট 5 years ইণ্ডিয়া হয়তো এটা পাৰ্মানেণ্ট ছিট পাই যাব বাট উই হেভ টু ৱৰ্ক ফৰ ডেট আৰু লগতে কৈছে দ্য ইনফ্লুৱেঞ্চ অফ ইণ্ডিয়া হেজ বিন ষ্টেডিলি গ্ৰ'য়িং নট জাষ্ট ইন টাৰ্মছ অফ আৱাৰ অ'ন পাৰচেপশ্যন বাট অলছ' হোৱাট দ্য আদাৰ কাণ্ট্ৰিজ থিংক দেখিছে চ' আগৰ দিনত যেনেকুৱা আমাৰ ভাৰতৰ প্ৰতি এটা নোশ্যন আছিলে আজিৰ দিনত পৃথিৱীখনৰ আমাৰ প্ৰতি পাৰচেপশ্যনটো বেলেগ হৈছে ৰাইট দে ফিল ডেট ইণ্ডিয়া ইজ ট্ৰুলি দেয়াৰ ফ্ৰেণ্ড এণ্ড দে হেভ চিন ডেট ইন টাইমছ অফ ক্ৰাইচিছ চ' আমি কেনেকৈ ধৰণৰ পেণ্ডেমিক হওঁতে হয়নে ৱৰ্ল্ডছ ফাৰ্মাচী বুলি আমি কৈছিলোঁ লগতে ক'ৰবাত যদি কিবা টাৰ্কিতে হওক টাৰ্কিয়ে কিমান বেয়াকৈ কৈ থাকে আমাৰ ভাৰতৰ কথা বাট টাৰ্কিক যেতিয়া এনেকুৱা নেচাৰেল ডিজাষ্টাৰ আহিছিলে ভূমিকম্প আহিছিলে কিমান মানুহৰ মৃত্যু হৈছিলে সেই সময়ছোৱাত ভাৰতে আচলতে বহুতখিনি এইডছ ইত্যাদি পঠাইছিলে মানে সব দিশতে আমি দেখিছোঁ যিমান ক্ৰাইচিছসমূহ হৈছে ফাৰ্ষ্ট হেণ্ড ইণ্ডিয়াই নিজৰ ফালৰ পৰা যাবলৈ চেষ্টা কৰে সহায় কৰিবলৈ চেষ্টা কৰে এজ এ ৰেছপনচিবল কাণ্ট্ৰি হয়নে ক্লাইমেট চেঞ্জ হওক সব দিশতে আচলতে ইণ্ডিয়াই নিজৰ সেই ৰেছপনচিবিলিটিটো আগবঢ়াই আছে চ' সেই ক্ষেত্ৰত বেলেগ আন কাণ্ট্ৰিজবিলাকৰ আচলতে নোশ্যনটো অকণমান চেঞ্জ হৈছে ইফ দেৰ ইজ ওৱান কাণ্ট্ৰি ডেট ষ্টেণ্ডছ উইথ দ্য গ্ল'বেল চাউথ ইট ইজ ইণ্ডিয়া ৰাইট বিশেষকৈ গ্ল'বেল চাউথৰ কাৰণে বহুতবাৰ মাত মাতি আছে আমি বাৰে বাৰে দেখি আছোঁ চ' এনেকুৱা কথা কোৱা হৈছে এইখিনি মনত থৈ দিব পাৰে এনচাৰ ৰাইটিঙত আৰু বেছি হেল্প হ'ব অলৰাইট এতিয়াৰ পৰা আপোনালোকে আমাৰ ভিডিঅ'জবোৰৰ PDF সমূহ লাভ কৰিব পাৰিব আমাৰ কেৰিয়াৰ ক্লাছৰ হোৱাটছএপ চেনেলটোত গৈ আৰু হোৱাটছএপ চেনেলটোৰ লগত জড়িত হ'বলৈ এই ভিডিঅ'টোৰ তলত যিটো ডেছক্ৰিপশ্যন বক্স আছে তাতে এটা লিংক প্ৰভাইড কৰা হৈছে সেই লিংকটোত ক্লিক কৰিলে আমাৰ লগত আপোনালোক জড়িত হ'ব পাৰিব আৰু তাতে এক্সাম ৰিলেটেড বিভিন্ন ধৰণৰ PDFs সমূহ এভেইল কৰিব পাৰিব ঠিক আছে অলৰাইট এইখিনিয়ে আছিলে আজি আমাৰ টপিকসমূহ আই হোপ ইট ইজ বেনিফিচিয়েল আৰু আপোনালোকৰ যদি কিবা ফিডবেক বা কিবা ডাউট থাকে আমাক কমেণ্ট ছেকশ্যনত দিবলৈ নাপাহৰিব টিল দেন বাই বাই